জামস লাইফস্টাইলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম। আজি মই বনাব ওলাইছোঁ লাও পাতি পাভ মাছৰ জোল। পাভ মাছটো বহুত ধৰণে আমি খাই থাকোঁ, আজি ভাবিছোঁ অলপ চিম্পুলকৈ বনাওঁ, সেইকাৰণে ৰেচিপিটো আপোনালোকৰ ওচৰত আগবঢ়ালোঁ। পাভ মাছ আৰু লাও জোলৰ কাৰণে মই লৈছোঁ লাও অলপমান, আলু এটা, বিলাহী এটা, পিঁয়াজ দুটা, নহৰু কেইফুটামান, আদা অকণমান, জলকীয়া এটা, হালধি, নিমখ আৰু পাঁচফোৰণ অকণমান। পাভ মাছটোতো নিমখ হালধি মই আগতে সানি থৈছোঁ। এতিয়া প্ৰথমতে মই লাওটো কাটি পেলাই অকণমান প্ৰেচাৰ কুকাৰত বইল কৰি লওঁ। যিহেতু লাওটো আমি বইল কৰিম, সেইকাৰণে বেছি মিহিকৈ কাটিব নালাগে। আলু আমাৰ ঘৰত কম খায়, সেইকাৰণে মই আলু এটাই দিছোঁ। এতিয়া এইখিনি বইল কৰিলোঁ। নিমখ অলপ দি দিছোঁ, হালধি অকণমান। পিঁয়াজ, আদা, নহৰু আৰু জলকীয়াটো অকণমান মিক্সিত পিচি লওঁ। এয়া এনেকৈ পিচি ল'লোঁ। আৰু এখন কেৰাহীত পাভ মাছখিনি ফ্ৰাই কৰি লওঁ। তেলখিনি গৰম হৈছে, এতিয়া মাছখিনি ফ্ৰাই কৰি লওঁ। বেছি মিক্স ফ্ৰাই কৰিব নালাগে, যিহেতু আমি মাছটো জোলত দিম। ফ্ৰাই কৰা হৈ গৈছে, মাছ ভজা তেলতে পাঁচফোৰণ অলপমান দি দিছোঁ। আদা নহৰু পেষ্টটো দি দিছোঁ।
নিদিয়া নাই। আমি লাওখানি বইল করতে নিমখ হালধি দিয়েছিল, সেখানে মই এতিয়া নিদি বইল করে থাকা বিলাহীটো দি দিছো। ভালদরে মিক্স করে দিয়ে বইল করে লওয়া লাও আর আলুখানি পানীখিনি লাও বইল কৰা, মই যিহেতু হালধি আৰু নিমখ নিদিওঁ, ইয়াতেই হৈ যাব, মই জোখৰ মতেই দিছোঁ। এতিয়া ভালদৰে এটা উতল আহিব দি এয়া জোলখন ভালকৈ উতল আহিব ধৰিছে, এতিয়া ফ্ৰাই কৰি থোৱা মাছখিনি মই দি দিম। আমাৰ লাও বিলাহী আৰু মাছৰ জোল ৰেডি হৈ গৈছে। একেবাৰে চিম্পল কিন্তু খাবলৈ বহুত টেষ্টি হয়। আপোনালোকেও এনেকৈ লাও বিলাহী মাছৰ জোল বনাই খাই চাবচোন, ভাল পাব। আৰু মোৰ ভিডিঅ'টো যদি ভাল পায় লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব।